নতুন এটা ভিডিঅ' লৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি হ'ল লক্ষী পূজা আৰু সকলোৰে ঘৰততো লক্ষী পূজা পাতেই আৰু ময়ো অনুষ্ঠিতীয়াকৈ লক্ষী পূজা ঘৰতে প্ৰসাদ কেইটামান নিম গোঁসাই ঠাই আগতে আৰু ভাবিছোঁ ভিডিঅ'টো আৰম্ভ কৰি লওঁ। আৰু লক্ষী পূজাৰ আপোনালোকলৈ বহুত বহুত শুভেচ্ছা থাকিল। প্ৰসাদ বচাই নাই, প্ৰসাদকেইটা বাছি তিয়াওঁগৈ আৰু নাৰিকলৰ লাড়ু কেইটামান বনাওঁ আৰু কি কৰোঁ দেখাই যাম আপোনালোকক বাৰু। এতিয়া বাৰী চুকলৈ আহিছোঁ। এইয়া ৰবাব টেঙা লাষ্ট এটাই আছিলে প্ৰসাদত দিবলৈ, তাকে বাবাকে পাৰি দিলে, সেইটোকে নিবলৈ আহিছোঁ। আৰু লক্ষীমাৰ একে প্ৰতিমা পূৰা দুৰ্গা পূজাৰ যিমান পাণ্ডাল আছে চবতেতো লক্ষী পূজা আজি কৰিবই, পূৰা গাড়ীত এক লক্ষীমাৰ প্ৰতিমা নি আছে একদম গান বজাই বজাই, ইমান ভাল লাগিছে নহয়। চাওঁতে চাওঁতে দুৰ্গা পূজা গ'ল, এতিয়া লক্ষী পূজাও যাব এতিয়া, আৰু মানে ফেষ্টিভেল আকৌ কালী পূজা আহিব, এনেকৈয়ে আৰু উৎসৱবিলাক আহি আছে গৈ আছে আৰু। আৰু এতিয়া দিনটোত কিনো কৰোঁ আপোনালোকক দেখাই যাম, ভিডিঅ'টো শেষলৈ চাব। যিসকলে নতুনকৈ মোৰ ভিডিঅ'সমূহ চাই আছে প্লিজ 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 মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, মোক ছাপোৰ্ট কৰিব, মোক মৰম দিব আৰু এনেকৈয়ে মই ভিডিঅ' আগবঢ়াই যাম। আৰু মই যেতিয়া হাউচ ৱাইফেই এনেকৈয়ে ভিডিঅ' বনাই আপোনালোকলৈ আগবঢ়াই যাওঁ আৰু কিবা ভুল ভ্ৰান্তি হ'লে ক্ষমা কৰি দিব। এতিয়া ব'লক দিনটোৰ কাৰ্যসূচী আৰম্ভ কৰোঁ আৰু কি কি কৰোঁ দেখাই যাম আপোনালোকক। নাৰিকল তিনিটা, তাৰে দুটা ৰুকি লওঁ, লাড়ু বনাওঁ আৰু প্ৰসাদখিনিও বাছি মেলি লওঁ। আৰু ইফালে ভাতকেইটা বনালোঁ আৰু ইফালে এতিয়া নাৰিকল ৰুকিবলৈ ধৰিছোঁ। তিনিটা নাৰিকল এফাল প্ৰসাদলৈ থ'ম, তিনিফাল ৰুকি দিম, তাৰে নাৰিকল চিৰাপ দিবৰ কাৰণে অকণমান ইয়াৰ ৰোকা নাৰিকল থ'ম, এইখিনি লাড়ু বনাম আৰু এইখিনি নাৰিকল পানী এইখিনি জোনৰ পোহৰত পৰাকৈ থৈ দিম আৰু যেতিয়া জোনৰ পোহৰ পৰিব তেতিয়া চবেই চকু ধুম। চকু আপোনাৰ আগৰ পৰাই নিয়ম চলি আহিছে, তেনেকৈ ভাল বুলি কয় মাহঁতে আইতাহঁতে, সেইকাৰণে তেতিয়াৰ পৰা কৰিয়েই আহিছোঁ আৰু। সেইকাৰণে নাৰিকল পানীটো পেলাই নিদিওঁ, সন্ধিয়া চবেই ঘৰৰ পৰিয়ালে আৰু চকু ধুম আৰু এইখিনি। এতিয়া নাৰিকলখিনি ৰুকি লওঁ, তাৰপিছত লাড়ুখিনি বনাম। ৰোকা নাৰিকলখিনিত চেনি সানি থৈ ল'লোঁ, তাৰপিছত নিৰামিষকৈ ভাত বনাইছিলোঁ তাকে খাই ল'লোঁ। খাই এতিয়া লাড়ুকেইটা প্ৰথমতে বনাই লওঁ। নাৰিকলৰ লাড়ুৰ ৰেচিপিটো আগতে দি থোৱা আছে, সেইকাৰণে ৰেচিপিটো শ্বেয়াৰ কৰা নাই বাৰু, সেইকাৰণে লাড়ুকেইটা এতিয়া প্ৰথমতে বনাই লওঁ। তাৰপিছত লগ পাই আছোঁ, ঢেৰ কাম আছে আজি আৰু। লক্ষী পূজাৰ পায়স হওক, নাৰিকল লাডু হওক, অকণমান কফুৰ আৰু অকণমান ইলাচি দিব লাগে, লক্ষীমায়ে ভাল পায় বুলি কয় আৰু। লাড়ু এনেকৈয়ে মই বান্ধি লওঁ। এইকেইটা মোৰ লাড়ু বনোৱা হৈ গ'ল, ডাঙৰ ডাঙৰকৈ বনাইছোঁ আৰু কেইটামান। এইটো দুটা নাৰিকলৰ লাড়ু চাওক, এইকেইটা হৈছে ডাঙৰ ডাঙৰকৈ বনাইছোঁ লাড়ু। প্ৰসাদ দিবলৈ কলপাত কাটিবলৈ পাহৰিলোঁ, বাবাকো চেণ্টাৰলৈ গুচি গ'ল, মটৰচাইকেলখন কিবা বেয়া হ'ল বোলে, তাকে এতিয়া লাড়ুকেইটা বনাই থৈ ধুমধাম কলপাত দুখিলামান ময়ে কাটি লওঁ। বতৰটো ইমান বেয়া হৈ আহিছে নহয়, দেখিছেনে কিমান ঢেলেকা হৈ আহিছে, সন্ধিয়া লাগিব হোৱাই নাই। কলপাত কেইখিলামান এই তলতে আছে এয়া, তাকে কাটি লওঁ। এই তিনিখিলাই হৈ যাব, খনিয়াই লওঁ। কলপাত কেইখিলা কাটিলোঁ, বাবাক আহি পালেহি ধানৰ সেয়া কুমলীয়া থোক, কোনোমতে দুটা থোক পালে, তাকে লৈ আহিছে, পূজা দিম, পূজা দিবৰ সময় লক্ষীমাক আগবঢ়াই দিম আৰু। আৰু ধান এঠোক দুঠোক ওলাইছে, মাজে মাজে ওলাইছে, চবতে ওলোৱা নাই, এয়া লক্ষীমাক দিবৰ কাৰণে ধানৰ থোক দুটা আনিলোঁ। কলপাত কেইখিলাও লৈ যাওঁ আৰু পাণ দুখিলামান লাগিব দেই, পাণ দুখিলা আপুনি লৈ আহিবচোন। ধান ল'লোঁ, কলপাত ল'লোঁ আৰু বাবাকে পাণ দুখিলা লৈ আহিব আৰু। এতিয়া সন্ধিয়াৰ ছটা বাজিছে, গোঁসাই সন্ধিয়াৰ গোঁসাই চাকি গছ দিলোঁ আৰু প্ৰসাদ ধুই পখালি ফল মূল কাটি গোটেই ৰেডি কৰি থৈ লৈছোঁ আৰু এতিয়া পায়সখিনি বনাম। 8টা বজাতে তিথিটো মিলিব আৰু এতিয়া 6টাহে বাজিছে, এতিয়া লাহে ধীৰে পায়সকণ বনাম আৰু এতিয়া সন্ধিয়াৰ চাহকাপ খাই লওঁ। এইখিনি জহা চাউল মই ধুনীয়াকৈ তিয়াই অকণ সময় তিয়াই পেলাই টুকি থৈছিলোঁ, এতিয়া জহা চাউলখিনি দি দিছোঁ। এতিয়া চাউলখিনি নিসিজে মানে এইখিনি একদম লো ফ্লেমতে মই সিজাই থাকিম। এইখিনি আমাৰ তেজপাত দি দিওঁ, দুটা ইলাচি দি দিছোঁ। পায়সখিনি আমাৰ পুৰা চাউলটো সিজি গ'ল, এয়া মই চেনিখিনি দি দিম, এয়া 5 পোৱা গাখীৰৰ জোখৰে চেনি দি দিছোঁ। চেনিখিনি পুৰা গলিয়ন হৈ গ'ল, এইখিনি 5 মিনিটমান একদম লো ফ্লেমত মই উতলাই ল'লোঁ। তাৰকা পেন এখনত 1 চামুচমান গৰু ঘিউ দি দিছোঁ, কাজু কেইটামান ফ্ৰাই কৰি লওঁ, ফ্লেমটো একদম মিডিয়াম কৰি দিছোঁ। মিচকেইটাও দি দিওঁ, ইয়াতে কিচমিচকেইটা কাজুকেইটা ধুনীয়াকৈ ফ্ৰাই হৈ গ'ল, এইখিনি আকৌ উঠাই দিছোঁ। এতিয়া এইখিনি গোটেইখিনি ইয়াত দি দিম,
এনেকে ড্রাই ফ্রুটটো ভাজি দিলেও পায়সটো খাই বহুত ভাল লাগে। এতিয়া মোৰ পায়স ৰেডি। কাহৰ বাতি এটাতে পায়স অকণমান চাটৰ ওপৰত জোনৰ পোহৰ পৰাকে থৈ দিছোঁ ঢাকি পেলাই। এইখিনি ৰাতিপুৱা খাম সবেই আৰু এনেকে খালে ভাল বুলি কয়, এইটো নিয়ম সদায়ে কৰোঁ লক্ষ্মী পূজাৰ দিনাখন। নমস্কাৰ কৰোঁ ঐশ্বৰ্য আই লক্ষ্মীৰ চৰণতে ধৰোঁ, পাচালী প্ৰবন্ধে পৰিবহ বাখ্যান শ্ৰী লক্ষ্মী হৰি সংবাদ শুনি আহাব। দাদাহঁতক দিলোঁ, চবকে দিলোঁ, এতিয়া আমি খাওঁগে প্ৰসাদ। সঞ্জু সঞ্জু হাঁ এটা কৰি দিয়া, এয়া সৰু ল'ৰা পিংকি, এয়া এতিয়া আমি প্ৰসাদ খাই লওঁ। এয়া প্ৰসাদ পায়স চিৰা, আৰু লক্ষ্মী পূজাৰ মানে চিৰা আৰু এই নাৰিকল ৰোকাটোৱে, এইটো খাই বহুত টেষ্ট লাগে। এতিয়া আমি প্ৰসাদকেইটা চবেই খাই লওঁ আৰু ওচৰকে ঘৰমানক ঘৰে ঘৰে প্ৰসাদ দিব লাগিব, সঞ্জয়ে গৈ দি আহিব আৰু। প্ৰথমতে আমি এতিয়া খাই লওঁ। লক্ষ্মী পূজাত ৰাতি ভাত নাখাওঁ আমি, সেইকাৰণে ৰুটি আৰু দাইলকে বনাইছোঁ, বাবা আকৌ লাহে ধীৰে খাওঁ। এভৰি ওৱান, আজি কাতি বিহু, কাতি বিহুৰ আপোনালোকলৈ বহুত বহুত শুভেচ্ছা আৰু মৰম থাকিল। আৰু ৰাতিপুৱা ইহঁত দুটাক দৈ আৰু বৰা চাউল সিজোৱা দিলোঁ, ময়ো দৈ নাখাওঁ কাৰণে গাখীৰৰ সৈতে লৈছোঁ। আৰু যোৱাকালি লক্ষ্মী পূজা থকাৰ কাৰণে বিহুৰ যোগাৰ একোৱেই কৰিব নহ'ল, তাকে এতিয়া ৰাতিপুৱা উঠি বৰা চাউল কেইটামান তিয়াই থৈছোঁ, কিবা এটা বনাম আৰু। এইয়া বৰা চাউল এতিয়া টুকি থৈছোঁ, কি কৰোঁ দেখাই যাম বাৰু। এতিয়া জলপানকণ খাই লওঁ, তাৰপাছত আৰু কি কৰোঁ দেখাম আৰু। পিঠাগুড়িকেইটা খুন্দা হৈছে আৰু এইখিনি হ'ল, এইকেইটামানহে আছে, এইকেইটা খুন্দি লওঁ। গুড়িকেইটা খুন্দি লৈ ধুমধাম পিঠাত লাগিছোঁ। এনেকুৱা এই ঢাকনাখনতে মই পিঠা বনাওঁ, সদায় বেছি নবনাওঁ, কেইটামান বনাম। প্ৰথম দুটা ইমান ঠিক হোৱা নাই, এতিয়া এইকেইটা বনাই লওঁ। নাৰিকল দি বনাইছোঁ, এনেকে পিঠাকেইটা বনাই লওঁ মই। এতিয়া এনেকে গোটেইকেইটা পিঠা যিকেইটা হয় এইখন নাৰিকলৰে পিঠাকেইটা বনাই লওঁ। ঘামি ঘামি পিঠাকেইটা বনোৱা মোৰ পূৰা হৈ গ'ল। এইকেইটা চাওকচোন, এইকেইটা কাতি মাহত বৰা চাউলৰ আঠাটো কমে, সেইকাৰণে পিঠাটো উঠাবলৈ অকণ দিগদাৰ। তেওঁ মই মিক্সিত খুন্দা পিঠাগুড়ি, তেওঁ উঠালোঁ আৰু পিঠাকেইটা, পিঠাকেইটা বনোৱা হৈ গ'ল। এতিয়া এতিয়া দুপৰীয়া ৰুটিৰ লগত খাবৰ কাৰণে গোটা মগুৰে তাৰকা অকণ বনাওঁ। এইখিনি মছলা, ইয়াত পিঁয়াজ, নহৰু, আদা, বিলাহী, জিৰা, ধনিয়া, নিমখ, হালধি, গোটেই মছলাখিনি মই ইয়াতে মিক্সিতে মাৰি লৈছোঁ। আহি 2 চামুচমান তেল দিছোঁ, তেল কম দিছোঁ। মছলাখিনি ধুনীয়াকৈ ভাজ খাই গ'ল। বইল কৰি লোৱা মগুখিনিয়ে আৰু আলু দিছিলোঁ ডাঙৰ চাই, সেইখিনি দি দিছোঁ। এইখিনি এতিয়া 5 মিনিটমান হাই ফ্লেমত উতলালেই মোৰ একদম মগুদালিৰে বনোৱা চিম্পুলকৈ তাৰকাটো ৰেডিয়ে হৈ যাব ৰুটিৰ লগত খাবলৈ। এতিয়া তাৰকা ৰেডি, একদম চিম্পুলভাৱে বনাইছোঁ আজি ৰুটিৰ লগত খাবৰ কাৰণে। এটা বনাই দি লৈছোঁ সঞ্জুক, বাবা কহাই নাই, চেণ্টাৰ গৈছে, এতিয়া সঞ্জুক দি লওঁ খাবলৈ। সঞ্জুক খাব দিছোঁ তাৰকা আৰু ৰুটি, কি কোমল চাউল নেখায়। সঞ্জু তাৰকাটো কেনেকুৱা হৈছে?
আজি কাতি বিহুটো হ'ব পাৰে কাতি বিহু কঙালী, কিন্তু কাতি বিহুটোৱে বেছি সব বিহুতকৈ কাতি বিহুটোৱে ডাঙৰ। সেইকাৰণে কাতি বিহুত আমাৰ ইয়াত বিশেষকৈ ভাত আমাৰ নবনাওঁ, মানে কাতি বিহুত আমি ৰাতিপুৱাও জলপান খাইছোঁ। এতিয়া বাবাহঁতে কোমল চাউল খাব, সঞ্জুৱে মই ৰুটি খাম, আৰু দুয়ে কোনোবা আহিলে তেনেকৈ ৰুটি বনাই দিম। আৰু জলপানৰ ব্যৱস্থা তেনেকুৱা নাই যেতিয়া, পিঠা কেইটামান বনোৱা হৈ গ'ল আৰু এতিয়া ময়ো খাই লওঁ। এয়া ভোটা জ্বলাওঁগৈ এতিয়া, এয়া একদম অমিতাৰ হেৰি, এয়া তেল চাকি হেৰি কৰি লৈ আহিছোঁ, এতিয়া জ্বলাওঁ। পথাৰত কিন্তু পানী, গোটেই পানী, ধানখিনি বহুত ওখ হৈছে, আৰু এতিয়া জ্বলাওঁগৈ। আপুনি হিচাপে দিবচোন সেই লক্ষীয়াই পোক পৰুৱা দূৰ কৰি লক্ষীয়াই যেন নদন বদন হওক। চাকি জ্বলাই আহিলোঁ পথাৰৰ পৰা, মহালক্ষী শস্য যেন নদন বদন হওক, পোক পৰুৱা দূৰ হওক, এনেকেই মহালক্ষী সেৱা জনাই আৰু পথাৰৰ পৰা আহিলোঁ। আৰু এতিয়া তুলসী গুৰিত চাকি দিওঁ, প্ৰসাদ দিওঁগৈ, প্ৰসাদকেইটা ধুই মেলি ল'লোঁ বাৰু। আৰু এতিয়া আলহীও আহিল, সেই গতিকে অকণমান দেৰি হ'ল, আৰু একো নাই, এতিয়া কানিমুনি লাগিছেহে, সেয়ে দেখিছে অলপ অলপ পোহৰ আছেই। এতিয়া মানে যাওঁ গোঁসাইত কামখিনি কৰোঁ। ভাত দিছোঁ, এয়া সঞ্জুৱে নিছে, চবকে দিছোঁ, বিলাই আছোঁ, আৰু আলহী আহিছে, আলহীক দিছোঁ, আৰু এনেকৈ বিলাওঁ প্ৰসাদ, প্ৰসাদকেইটা বহি লৈ খাম। আৰু সন্ধিয়া তুলসী গুৰিত পূজা দিয়া হৈ গ'ল, পূজা দি আৰু উঠিছোঁহে, আলহী আহিল, তাৰপিছত বৰপিঠা আজি বনোৱা নাছিলোঁ, এতিয়া ধুমধাম বৰপিঠা অকণ গুলি আলহীক চাহ দিছোঁ। এইয়া পিঠাকেইটা ইমান ঠিক নহয় আৰু, ঘিলা পিঠা, আৰু বৰপিঠা নহয়, কোমল চাউলৰ নহয়, বৰা চাউলৰে, তাকে বনাই পেলাই আলহীক দিলোঁ, কিক দিছোঁ। আমি চাহকণ খাই লওঁ পিংকিয়ে ময়ে। বৰা চাউলৰ ঘিলা পিঠাটো বেয়া লগা নাই খাই ন? আমাৰ শিৱাংশ আহিছে, শিৱাংশে মানে বিহুৰ জলপান নেখায়, চাওমিন আনি দিছে, এতিয়া চাওমিন খাই আছে, কেনেকুৱা টেষ্টি নে? আলহী দুলহী আহি আছে, এতিয়া প্ৰায় 8:30 বাজিল, চুনো আহিছে, সিও যাবগৈ, তাকে ধুমধামে এয়া মাংস আনিছে, ভাতত লাগিছোঁ, এয়া মটন, আৰু এয়া আলু অমিতা দি বনাওঁ। এয়া বিহুৰ ভাত যেতিয়া এইকেইদিন মানে লক্ষী পূজা নিৰামিষকৈ খাই আছোঁ এই দুদিন, সেইকাৰণে বিহু যেতিয়া বিহুটো আৰু কিবা এটা খাওঁৱেই, মাছ বিচাৰিছিলে মাছ নাপালে, তাকে মাংসকে আনিলে। আমাৰ শিৱাংশে দেখিছে না আলমাৰীৰ ভিতৰত সোমাই আছে, ও ৱাইটো আমাৰ ল'ৰা আলমাৰীত সোমাই আছে, দেখিছেনে? ভাত হৈ গ'ল, সঞ্জুকে চুনুকে দিছোঁ, ল'ৰাই বোলে চাওমিন খালে নেখায়, তাকে সিহঁত দুটাক দিছোঁ, সিহঁত যাবগৈ যে, সেইকাৰণে ল'ৰালৈকে দিছোঁ, আমি অকণ লাহে ধীৰে খাওঁ। এইয়া দুইটা ককাই ভাই দুইটাকে খাবলৈ বহিছে, চালিছেনে? এতিয়া চিম্পুলকৈ বনাইছোঁ, জলকীয়া গুড়ি চুৰি দিয়া নাই, আৰু সিহঁতে ভাত পানী খাই যাব ওলাইছে। এয়া দেখিছেনে আমাৰ, এইটো এটা পৰিছে, কাপোৰ সলাইছিলে আৰু কাপোৰ নসলাই বোলে, তেনেকেই যায়, চাওমিন অকণ খাই তেনেকৈ যায়, ভাত নেখালে, আৰু তৰকাৰী অকণ বান্ধি দিছোঁ। প্ৰত্যেকবাৰ আহিলে 20 টকা এটা লাগে, তাক যাব সময়ত সদায় 20 টকা, বেছিও নালাগে। মদ খাই গৈ গ'ল, আমি এতিয়া বাবাকে মই আছোঁ, এতিয়া খাম আৰু। আৰু আজি এই ভিডিঅ'টো ইয়াতে সামৰোঁ, এই ভিডিঅ'টো যদি ভাল পায় লাইক কমেণ্ট ছাবস্ক্ৰাইব কৰি দিব। আজিলৈ ইমানেই, বাই।